नमस्कार বন্ধুসকল, মোৰ অসমীয়া চেনেললৈ আপোনালোক সকলোকে স্বাগতম। আজি ভিডিওটোত কোনো ৰেচিপি লৈ অহা নাই মই। তাৰ বদলি মই কিছুমান কথা পাতিম, বিশ্বাস বা বহুতৰ মতে অন্ধবিশ্বাসৰ কথা। আপুনি কেতিয়াবা এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছেনে? সব ফালৰ পৰা বিপদ আপদ আহি আছে, মনত অশান্তি, গৃহকণ্ডল হয়, পৰিয়ালৰ মানুহখিনি সৰু সুৰা বেমাৰ আজাৰ হৈ থাকে, বিশেষকৈ আৰ্থিক বাধা আহিব ধৰে। কেতিয়াবা এইবিলাকৰ কাৰণ আপোনাৰ ৰান্ধনীশালটো অৰ্থাৎ আপোনাৰ কিচেনটোও হ'ব পাৰে। মই কোনো ফেংচুই বা বাস্তু বিশেষজ্ঞ নহয় আৰু মই কোনো জ্যোতিষীও নহয়, কিন্তু কিছুমান বস্তু মই নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা শিকিছোঁ বা সন্মুখত সবফালে কিছুমান মানুহ দেখিছোঁ তেনেকুৱা ধৰণৰ হোৱা, বা কিছুমান কথা মই ঘৰত ডাঙৰ মানুহবিলাকৰ পৰাও শিকিছোঁ, যেনেকৈ মাৰ পৰা, শাহুমাৰ পৰা বা সম্বন্ধীয় যিখিনি ডাঙৰ মানুহ তেওঁলোকৰ পৰাও শিকিছোঁ। বহুতো বিজ্ঞ মানুহ লগ পাইছোঁ, ৱাইজ পাৰ্চন লগ পাইছোঁ বিভিন্ন সময়ত, তেওঁলোকৰ পৰাও বহুত কথা গম পাইছোঁ। আৰু কিছুমান কিতাপ পঢ়োঁ প্ৰায়, সেইবিলাকৰ পৰাও কিছুমান এক্সপিৰিয়েঞ্চ মোৰ হৈছে। চ' আগতে যেতিয়া হোষ্টেলত আছিলোঁ কিছুমান কথা ময়ো খুব লাইটলি লৈছিলোঁ, কিন্তু এতিয়া লাহে লাহে গম পালোঁ কি কিছুমান কথা আচলতে ছিৰিয়াছলি ল'ব লগা হয়। বিশেষকৈ কিচেনটোক কোৱা হয় হাৰ্ট অফ দ্য হোম। হাৰ্ট অফ দ্য হোম মানে হৃদপিণ্ড বা লাইফলাইন। লাইফলাইনত যদি কিবা এটা প্ৰব্লেম হয় তেতিয়াহ'লে গোটেই প্ৰভাৱটো পৰে ঘৰখনৰ ওপৰত আৰু ঘৰত থকা মানুহখিনিৰ ওপৰত। সেইকাৰণে আপোনাৰ কিচেনটোত যদি কিছুমান নিগেটিভ ভাইব্ৰেশ্যন আছে আৰু সেই নিগেটিভ ভাইব্ৰেশ্যনখিনি যদি আপুনি আঁতৰাব পৰা নাই, গোটেই ঘৰখনলৈ সেই নিগেটিভিটিখিনি, গোটেই ঘৰখনতে সেই নিগেটিভিটিখিনি ভৰি পৰে আৰু তেতিয়াই এই সৰু সুৰা অশান্তি, গৃহকণ্ডল এনেকুৱাবোৰ আৰম্ভ হৈ কেতিয়াবা বহুত ডাঙৰ পৰিস্থিতিও সৃষ্টি হৈ যায় তাৰ পৰা। যদি আপুনিও কেতিয়াবা এনেকুৱা ধৰণৰ সৰু সুৰা ভুল আপোনাৰ কিচেনত কৰি আছে তেতিয়াহ'লে এই ভুলবিলাক অতি সোনকালে শুধৰণি আনিব চেষ্টা কৰক, নহ'লে অন্যথা কেতিয়াবা বহুত ডাঙৰ বিপদৰ সন্মুখীন হ'বলগীয়াও হ'ব পাৰে। সাধাৰণ সাধাৰণ কিছুমান কথা যিবিলাক হয়তো আমাৰ পূৰ্বপুৰুষৰ দিনৰ পৰা চলি আহিছে, কিন্তু আমি এতিয়া আধুনিক সভ্যতাৰ লগত গৈ কিছুমান বস্তু আমি পাহৰি গৈছোঁ। সেইকাৰণে আজি ভিডিঅ'টো ভালকৈ শেষলৈকে চাওক। কিছুমান এনেকুৱা সৰু সৰু ভুল যিবোৰ মই আঙুলিয়াই দেখাইছোঁ, একচুৱেলি কিছুমান ভুল মই নিজেও কৰি আছিলোঁ আৰু নিজৰ অভিজ্ঞতা কিছুমানৰ পৰাহে লাহে লাহে শিকিছোঁ। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰতিসাজ যেতিয়া আপুনি ভোজন ৰান্ধে আপোনাৰ ৰান্ধনীশালটোত, তাৰপিছত লগে লগে ৰান্ধনীশালটো চাফা কৰি পেলাব যিমান পাৰে সোনকালে। সেইখিনি আপোনাৰ আহাৰ গ্ৰহণ কৰাৰ পিছত বা আগতেই যিমানখিনি পাৰে চাফা কৰি পেলাব, বিশেষকৈ যিখন ভাত বনোৱা শ্লেব হয়। আৰু আটাইতকৈ প্ৰয়োজনীয় হৈছে যিটো আমাৰ ভাত বনোৱা গেছটো, চৌখাটো। বহুত ঠাইতো চৌখাটোক লক্ষীৰ লগত তুলনা কৰে, পূজা কৰে বহুত জেগাত। গতিকে সেই ঠাইডোখৰ যিটো অগ্নিকোণ হয় সেই ঠাইডোখৰ চাফা হৈ থকাটো খুব দৰকাৰী পাকঘৰটোত। তেতিয়া সেই জেগাডোখৰ যিমান চাফা হৈ যাব, যিমান ব্লকেজ নাথাকিব সেই জেগাডোখৰত, সিমানেই বেছি আপোনাৰ যিটো যিবিলাক আপোনাৰ বাধা আহি আছে সেই বাধাবোৰো লাহে লাহে আঁতৰি যাব। গতিকে যিমান পাৰে গেছৰ ওপৰ তল চব ধুনীয়াকৈ চাফা কৰি চিকচিকীয়া কৰি থ'ব আৰু যিমানবোৰ বাচন বৰ্তন জোঠা আছে সেইখিনি তৎক্ষণাৎ তাৰ পৰা আঁতৰাই দিয়ক। তেতিয়া চাব আপুনি লাহে লাহে আপোনাৰ কিচেনটোত পজিটিভ ভাইব্ৰেশ্যন কিছুমান আহিব। বহুত ঘৰ দেখা যায় দাইল ভাজি এই তলতে পৰি থাকে, শ্লেবত পৰি থাকে, কেতিয়াবা একেদিনাই চাফাও নকৰে, ৰাতি চাফা কৰিব থাকি যায়, ৰাতিপুৱা আকৌ সেই পাকঘৰটোতে ৰন্ধা বঢ়া আৰম্ভ কৰে। গতিকে সেই যিমান পাৰে আপুনি সেইখিনি চাফা কৰি ৰাখিব চেষ্টা কৰক। দ্বিতীয় কথা হৈছে বহুত মানুহে কি কৰে, বাচন বৰ্তনবিলাকৰ পৰা যেতিয়া ভাতৰ চৰুৰ পৰা ভাতখিনি উলিয়াই বা চব্জি তব্জি যেতিয়া কেৰাহীৰ পৰা বাচন বেলেগ বাচনত ঢালে, চাৰ্ভিং বাউলত ঢালে, তাৰপিছতে সেই বাচনটো গেছৰ ওপৰতে এৰি দিয়ে। এই ভুলটো কৰিলে আপোনাৰ আৰ্থিক বাধা অহাৰ সম্ভাৱনা থাকে। মই কিছুমান দেখিছোঁ মই তেনেকুৱা মানুহৰ হোৱা। সেইকাৰণে খালীকৈ বহি থকা বাচনটোৱে আপোনাৰ দৰিদ্ৰতাক নিমন্ত্ৰণ কৰে। গতিকে যিমান পাৰে সোনকালে সেই বাচনটো আঁতৰাই চিংকত থওক আৰু যদি গৰম হৈ আছে থ'ব নোৱাৰে তেতিয়াহ'লে তাত অলপ পানী ঢালি থৈ দিব।
তৃতীয় কথা হৈছে বহুত মানুহে কি কৰে ভাতৰ চৰুটোৰ পৰা সাধাৰণতে খায় মানে ভাতৰ চৰুটো জোঠা কৰে বা মাংস অকণমান কেৰাহীত লাগি আছে সেইখিনি সেই তাতে খায় প্ৰায় হোষ্টেলবিলাকত এইটো খুব হয় কিন্তু সেইটো খুব বেয়া বস্তু হয় এটা কথাটো হৈছে এইটো হাইজেনিকো নহয় আৰু ছেকেণ্ড কথা হৈছে ভাতৰ চৰুটোকো আচলতে মা অন্নপূৰ্ণাৰ লগত তুলনা কৰা হয় বা ৰন্ধা বাচন বৰ্তনখিনি সেইকাৰণে পৰাপক্ষত তাক কেতিয়াও জোঠা নকৰিব কাৰণ সেইখিনিতে কেতিয়াবা হয়তো আপুনি মাংগলিক অনুষ্ঠানৰ কাৰণে বা ভগৱানৰ কাৰণে কিবা বনাবলগীয়া হ'ব পাৰে গতিকে যিমান পাৰে সেই বাচন জোঠা বাচনৰ পৰা আঁতৰাই পেলাই থ'ব আপোনাৰ চিংকটো জোঠা বাচন বৰ্তন থৈ দিয়াৰ ঠাই নহয় তাৰ এটা নিজস্ব পাৰ্পাজ আছে চিংকটো যিমানেই চিংকটো যিহেতু এইটো জলস্থান হয় জলস্থান মানে জল মানে কি সদায় বৌতি পানী হয় মানে বৈ থাকিব লাগে আৰু আপুনি যদি সেই বস্তুটো জোঠা বাচন বৰ্তন থৈ ব্লক কৰি ৰাখে তেতিয়াও আপোনাৰ আৰ্থিক ক্ষেত্ৰত বাধা আহিব পাৰে গতিকে সদায় যিমান পাৰে বাচন বৰ্তনবিলাক পৰাপক্ষত ধুই থাকিব কাৰণ ঘৰটো থকা কাঁহী বাতিখিনি যদি আপুনি ৰাতিপুৱাৰ পৰা গধূলিলৈকে থৈ দিয়ে ধুম বুলি আৰু বহুত খাই খাই এইখিনি কাঁহী বাতিয়ে সৈতে একদম কাঁহী বাতি যেতিয়া হৈ থাকে এইটো আপোনাৰ নিজৰো মানে বিৰক্তি হয় খং উঠি থাকে ঢেৰ কাম হৈ যায় মানে সেইকাৰণে বহুত কাম হৈ যায় সেইকাৰণে এই ব্লকেজটো নহ'বলৈ আৰু লগতে আপোনাৰ মনটো শান্ত কৰি ৰাখিবলৈ পৰাপক্ষত যিমান পাৰে আপুনি পাকঘৰৰ চিংকটো খালী কৰি থ'ব আগতে আচলতে অসমীয়া মানুহবিলাকৰ ঘৰত আপুনি দেখিব পানীৰ ব্যৱস্থাটো পাকঘৰত কৰাই নহয় মানে পাকঘৰত জোঠা বাচনটো ভৰাবই দিয়া নাছিল প্ৰত্যেক অসমীয়া ৰান্ধনীশালত এখন খিৰিকী আপুনি দেখিবই প্ৰত্যেকৰ ঘৰতে আছে চবৰে আপোনাৰ ঘৰতো থাকিব খিৰিকীখন যেতিয়াই ৰন্ধা বঢ়া কৰিব আপুনি সদায় খুলি ল'ব এনেও খিৰিকীখন খুলি থৈ দিব যিমানেই আপোনাৰ ঘৰত চিমনি থাকক চিমনিয়ে মাত্ৰ সেই ধোঁৱাটোহে নিজে চাক কৰি পেলাই ওপৰলৈ লৈ যায় কিন্তু যেতিয়া পাকঘৰটোত আপুনি ৰন্ধা বঢ়া কৰি থাকে খুব বেছি গৰম হৈ যায় পাকঘৰটো আৰু সেইকাৰণে খিৰিকীখন খুলি দিব পাকঘৰত যদি কেনেবাকৈ ভঙা চিঙা বাচন বৰ্তন আপুনি ভৰাই থৈছে এই থাকে নহয় ক'ৰবাৰ কেৰাহী এখনৰ হেণ্ডেল নাই এনেকুৱা ধৰণৰ বাচন বৰ্তনো আমি মৰমতে থৈ দিওঁ এই ইমান দিন ইউজ কৰিছিলোঁ গতিকে এতিয়াও থাকক এনেকৈ ধৰণে থৈ দিওঁ সেইটো কামো ভুলতো নকৰিব তাৰ পাৰ্পাছটো শেষ হৈ গ'ল সেইটো বস্তু আপুনি যাব দিয়ক ওলাই যাব দিয়ক কাৰণ এই ভঙা চিঙা বস্তুবিলাকৰ অৰ্থটো হৈছে দৰিদ্ৰতাৰ চিন আৰু আপোনাৰ মাইণ্ডতো সোমাই যায় যে মই দুখীয়া এনেকুৱা ধৰণৰ এটা মাইণ্ডত আপোনাৰ আহিব ধৰে এনেকুৱা বাচন সেইকাৰণে পাকঘৰত ৰাখিবও নাপায় আৰু এনেকুৱা বাচনত আচলতে খাবও নালাগে সেইকাৰণে তৎক্ষণাত এনেকুৱা বাচনবোৰ আপুনি পাকঘৰৰ পৰা বা আপোনাৰ ঘৰৰ পৰা বাহিৰত ওলাই দিব তেনেধৰণে বহুত মানুহে দেখা যায় যে এই গৰম উঠিছে আৰাম লাগিব বুলি কিছুমানে ফটা চিটা কাপোৰ পিন্ধি থাকে ঘৰত থাকিলে এই ঘৰত থাকিলে কোনো আহিব গতিকে এনেকুৱা ধৰণে পিন্ধি থাকে সেইটোৱেও আপোনাৰ দৰিদ্ৰতাটোক আমন্ত্ৰণ কৰে দৰিদ্ৰ হ'বলৈ আপোনাক উৎসাহ যোগায় আচলতে সেইটোৱে দৰিদ্ৰতাৰে চিন এটা বহুত মানুহে যিমান টকা পইচা থাকিলেও তেনেকৈ থাকি ভাল পায় সেইটোও আপুনি যদি কৰি আছে একেবাৰে সোনকালে বন্ধ কৰক বহুত মানুহ এনেকুৱা আছে ৰান্ধি থাকোঁতে ভাত বনাওঁতে মুখখন ফুলাই থাকে ময়ে বনাব লাগে বা হেৰি কৰিব লাগে বকি থাকে বহুতে গালি পাৰি থাকে সেই হেবিটটো বেয়া বহুতৰ এইটো মুদ্ৰা দুখ টাইপৰ হৈ যায় আপুনি যেতিয়া ভাত ৰান্ধোতে যদি আপুনি খং উঠি থাকে মুখখন ফুলাই থাকে বা তেনেকুৱা ধৰণৰ নিগেটিভিটিবিলাক আপোনাৰ ভিতৰত সোমাই থাকে সেইখিনি আপুনি সেই খাদ্যখিনিত এৰি দিয়ে আৰু আপোনাৰ পৰিয়ালে সেই খাদ্যখিনি খায় তাহাঁতৰ মাজতো নিগেটিভিটি সোমাই থাকে তেতিয়াই গৃহকণ্ডলৰ সমস্যাবিলাক দেখা দিয়ে গৰমৰ দিনত এনেকুৱা ডাৱৰীয়া বতৰত বস্তু বাহনিবোৰ খুব সোনকালে বেয়া হৈ যায় যেনেকৈ দাইল বা এনেকুৱা মটৰ চটৰ এইবিলাক বস্তু বা বিস্কুট চিস্কুটবোৰ পচি যায় সোনকালে বেয়া হৈ যায় তেতিয়া এই বস্তুবিলাক যদি আপোনাৰ ঘৰত দেখিছে আপুনি আমাৰ ঘৰতো হয় এইটো সাধাৰণ কথা কমন কথা হয় হিউমিড যদি আপোনাৰ জলবায়ুটো যদি সেমেকা হয় এইটো সাধাৰণ কথা হয় এইটো বস্তু যদি আপুনি দেখিছে তেনেকুৱা হৈছে লগে লগে সেই বস্তুবিলাক বাহিৰত ওলাই দিয়ক মানে পেলাই দিয়ক পেলাই কিন্তু পাৰিলে আপুনি
সেইখিনি বস্তু পৃথিৱীলৈ ঘূৰাই পঠিয়াওক, কাৰণ এইখিনি বেছিভাগে শস্যজাতীয় বস্তু হয় আৰু সেইখিনি আপুনি যেতিয়া আপুনি পলিথিনত নভৰাব, যেতিয়া আপুনি পৃথিৱীলৈ ঘূৰাই পঠায় তেতিয়াহ'লে কি হ'ব, সেই বস্তুখিনি হয়তো চৰাই চিৰিকটি কোনোবাই খাব বা সিয়ে যিটো আমাৰ পৃথিৱীৰ উৰ্বৰা শক্তিটো বঢ়াই তোলে, গতিকে পৰাপক্ষত তেনেকৈ পেলাব। যদি আপুনি ফ্লেটত থাকে বা এনেকৈ পেলাব পৰা সুবিধা নাই আপোনাৰ তেতিয়াহ'লে আপুনিতো তেতিয়াতো উপায় নাই, কিন্তু পৰাপক্ষত সদায় সাধাৰণতে আমি তেনেকৈ ধৰণে পেলাব লাগে। যিমানখিনি আপুনি শাক পাচলি বা খাদ্য সামগ্ৰী গ্ৰহণ কৰিব পাৰে সিমানখিনি বস্তু কিনিব, অবাবত বহুত বস্তু কিনি আপুনি এনেই পইচা খৰচ নকৰিব বা সেইখিনি গেলাই পচাই পেলাই। বহুতে দেখা যায় যে বহুত বস্তু কিনি আনে তাৰপিছত সেইখিনি ইউজ নকৰে, গেলি যায়, পচি যায়, পেলাই দিয়ে। তাতোতকৈ আপুনি কোনোবা দৰিদ্ৰ মানুহক সেইখিনি বস্তু দান কৰি দিব, এনেই পেলাই যেতিয়া আপুনি অবাবত পইচা খৰচ কৰে তেতিয়া বহুত ক্ষেত্ৰত মানি ব্লকেজ আহে। গতিকে যিমান পাৰে সেইখিনি বস্তু আপুনি তেনেধৰণে ইউটিলাইজ কৰিব চেষ্টা কৰক। পাকঘৰত যেতিয়া আপুনি গৈ ৰন্ধা বঢ়া কৰে সাধাৰণতে খুব ভালকৈ মানে অসাৱধানকৈ যেনেকৈ তেনেকৈ কাপোৰ কানি পিন্ধি বা লেতেৰাকৈ পৰাপক্ষত নাথাকিব, লেতেৰাকৈ ভিতৰত সোমাই নাযাব। ক'ৰবাৰ পৰা আহিছে ভালকৈ ভৰি হাত ধুই পেলাই লওক বা আপুনি চুলিখিনি ভালকৈ ফনিয়াই লওক। বহুত মানুহে দেখা যায় ৰাতিপুৱা ব্ৰাছেই নকৰে, চিধা পাকঘৰত সোমাই যায়। আচলতে আপুনি প্ৰথমতে যেতিয়া পাকঘৰত সোমাব আগতেতো গা নোধোৱাকৈ পাকঘৰত নোসোমাইছিলে, এতিয়াতো বাৰু উপায় নাই, আপুনি ব্ৰেকফাষ্টটোৱে বাৰু বনাবলগীয়া হ'ল, কিন্তু পৰাপক্ষত আপুনি ভালকৈ ফ্ৰেছ হৈ লওক, মানে ব্ৰাছ শ্ৰাছ কৰি লওক, চুলি তুলি ভালকৈ ফনিয়াই লওক, তাৰপিছত আপুনি পাকঘৰত সোমাব। আপুনি চাফা কৰিব সোমাইছে পাকঘৰটো, সৰামোচা কৰিব সোমাইছে তেতিয়া বেলেগ কথা, কিন্তু পৰাপক্ষত আপুনি যিমান পাৰে ভালকৈ নিজকে চাফা কৰি লওক, তাৰপিছত আপুনি পাকঘৰত সোমাব চেষ্টা কৰিব। এইবিলাকে হৈছে কিছুমান সাধাৰণ ভুল যিবোৰ বেছিভাগ মানুহে কৰা দেখা যায়। আপুনিও যদি তেনেকুৱা ধৰণৰ ভুল কৰি আছে তেতিয়াহ'লে অতি সোনকালে এইবিলাক শুধৰণি আনিব চেষ্টা কৰক। চাব আপোনাৰ জীৱনৰ পৰাও লাহে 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 প্ৰব্লেমছবিলাক নিজে নিজে নাইকিয়া হৈ যাব বা নতুন নতুন অপৰচুনিটি আহিব, আপোনাৰ ঘৰটোলৈ পজিটিভিটি আহিব। ইয়াৰ এটা লজিকো আছে, যদি আপোনাৰ ঘৰটো আনহাইজেনিক হৈ থাকে বা কিবা কাৰণত হেৰি হৈ থাকে তেতিয়া এনেও ঘৰৰ মানুহবোৰ লাহে লাহে বেমাৰ পৰিব আৰম্ভ কৰে। বেমাৰ পৰা মানে আপোনাৰ মন চনবোৰ বেয়া লাগি থাকে, বেমাৰ পৰা মানে কি আপোনাৰ পইচা পাতি লাহে লাহে খৰচ হৈ থাকে, সেইবিলাক সেই বাধাবোৰ লাহে লাহে আঁতৰি যায়। লজিকেলি ভাবিব গ'লেও সেইটোৱে, আৰু কিছুমান মানি ফেক্টৰ্ছ থাকে যিবিলাক ইমোশ্যনেল ফেক্টৰ্ছ হয়, মই বেলেগ এটা ভিডিঅ'ত আপোনালোকৰ লগত সেইখিনি শ্বেয়াৰ কৰিম। আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে ইয়াক এটা লাইক কৰি দিয়ক, মোৰ চেনেলটোক ছাবস্ক্রাইব কৰি দিব, লগতে থকা বেল আইকনটোও প্ৰেছ কৰি দিব। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। জয় আই অসম।